হেল্ল' বন্ধুসকল, কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৱে ভালে আছে। বন্ধুসকল, আজি আমি গৈ আছোঁ তেজপুৰ গণেশ ঘাটৰ পৰা নগাঁৱৰ শিলঘাটলৈ, আৰু এই যাত্ৰা আমি কৰিম নদী পথেৰে। মই পোনপ্ৰথমবাৰৰ বাবে ব্ৰহ্মপুত্ৰত ফেৰীৰে যাত্ৰা কৰিম। তেন্তে বেছি দেৰি নকৰি আমি এই যাত্ৰা আৰম্ভ কৰোঁ। চবেই চাহ খাই আছে। তেন্তে বন্ধুসকল, আপোনালোকে দেখাই পাইছে যে আমি গণেশ ঘাটৰ পৰা নামি আহিছোঁ ব্ৰহ্মপুত্ৰৰ বুকুলৈ, আৰু ব্ৰহ্মপুত্ৰৰ বুকুত আমাৰ ফেৰীখন ৰখাই থোৱা আছে। আমি এজন এজনকৈ সকলোৱে ফেৰীত উঠিম আৰু এই যাত্ৰা আমি আৰম্ভ কৰিম। তেন্তে বন্ধুসকল, আমি এই যাত্ৰা আৰম্ভ কৰাৰ আগতে মই আপোনালোকক কৈ থ'ব বিচাৰিছোঁ, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব। দেখাই পাইছে যে আমি ফেৰীখনৰ ভিতৰত সোমাই আহিছোঁ, আৰু সোমাওঁতে কেইখনমান চকী পাৰা আছে। বন্ধুসকল, ফেৰীখনৰ ওপৰভাগত আপুনি থিয় হৈ ব্ৰহ্মপুত্ৰৰ ধুনীয়া ধুনীয়া দৃশ্য উপভোগ কৰিব পাৰে, আৰু ভিতৰভাগত দুটা কেবিন আছে য'ত আপুনি বহি পেলাই আপোনাৰ ফেমিলি হওক, আপোনাৰ বন্ধুবৰ্গৰ হওক, আপুনি ধুনীয়া টাইম স্পেণ্ড কৰিব পাৰে, আৰু লগতে আপুনি ব্ৰহ্মপুত্ৰৰ ধুনীয়া ধুনীয়া দৃশ্য উপভোগ কৰিব পাৰে। তেন্তে বন্ধুসকল, আপোনালোকে দেখাই পাইছে যে আমি ফেৰীৰ ওপৰত সকলো একগোট হৈছোঁ, আৰু একগোট হোৱাত আমাৰ মাজত আলোচনা হৈছে যে আমাৰ সকলোৰে ভাগত কিমান কিমান টকা পৰিলে, আমি কেতিয়া যাত্ৰা কৰিছোঁ, আৰু তাৰ পৰা আমি কেতিয়া উভতি আহিম, আমি দুপৰীয়া কি খাম, ৰাতিপুৱা কি খাম, সকলোবোৰ আলোচনা শেষ হোৱাৰ পিছত আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। বন্ধুসকল, আজি আমাৰ এই যাত্ৰাত আমাৰ সহযাত্ৰী হিচাপে যোৱা ব্যক্তিসকলক থুলমূলকৈ চিনাকি কৰাই দিব বিচাৰিছোঁ। আমাৰ লগত আছে বিকাশ দা, বিশ্বজিৎ গগৈ ছাৰ, কবিৰ দা, কামিনী দা, অপূৰ্ব দা, যতীন বৰা দা, নাৰায়ণ দা, মদান দা, মুকুল দা, আৰু শেষত নাম ল'ব লাগিব নাফিজ দা, কিয়নো এই গোটেই ফুটেজখিনি দিছে নাফিজ দায়ে, আৰু নাফিজ দায়ে এই গোটেই ভিডিঅ'খিনি শ্বুটো কৰিছে। গতিকে বন্ধুসকল, এটা লাইক কৰি দিব নাফিজ দাৰ বাবে। তেন্তে বন্ধুসকল, আপোনালোকে দেখাই পাইছে যে আমাৰ ৰংমন, মানে আমাৰ ফেৰীখন টাইটানিকৰ দৰে একদম স্পীডত গৈ আছে, আৰু সেই বৃহৎ কলীয়া ভোমোৰা ব্ৰিজখন আমাৰ নিচেই কাষ চাপি গৈছে। বন্ধুসকল, এই কলীয়া ভোমোৰা ব্ৰিজেদি নগাঁৱৰ পৰা তেজপুৰ আৰু তেজপুৰৰ পৰা নগাঁও কিমানবাৰ যে অহা যোৱা কৰিলোঁ সেইটো হ'লে হিচাপৰ বাহিৰত, কিন্তু আজি পোনপ্ৰথমবাৰৰ বাবে মোৰ জীৱনত এনেদৰে কলীয়া ভোমোৰা ব্ৰিজত তলেদি পাৰ হোৱা দেখিছোঁ, আৰু সেইটো মোৰ বাবে বহুত স্মৰণীয় মুহূৰ্ত। বন্ধুসকল, এই স্মৰণীয় মুহূৰ্তটো মই আপোনালোকক কথাৰে বুজাব নোৱাৰিম। আপোনালোকে মাথো অনুভৱ কৰক যে ইমান বৃহৎ কলীয়া ভোমোৰা ব্ৰিজৰ তলেদি আমি পাৰ হৈ যোৱা মুহূৰ্তটো কেনেকুৱা হ'ব পাৰে। বন্ধুসকল, আপোনালোকে দেখাই পাইছে যে দাদাসকলে কেনেকৈ নাচি আছে, ফূৰ্তি কৰি আছে, আৰু এনেকুৱা মুহূৰ্তবোৰ সঁচাই জীৱনৰ বাবে সজীৱ কৰি ৰাখিব লাগে। ভালকৈ এৰেঞ্জ কৰিছে, ভালে পাম, নিশ্চয় ভালে পাম। একচুৱেলি দাদা, আপোনালোকে বুকিং কৰা চিষ্টেমটো কি? বুকিং আমাৰ অনলাইন আছে, ৰংমন.com বুলি, হয়, আৰু নহ'লে অফলাইন আপোনাৰ মোবাইলেদি কৰিব পাৰে, মোবাইল নম্বৰটো ফোন কৰি বুক কৰিব পাৰে। ঠিক আছে, 6001069950, ঠিক আছে, ঠিক আছে। এড্ৰেছ আপোনাৰ এইটো আপোনালোকে পাৰ হে আৰু আপোনাৰ বোট কেম্পিং হয় যিটো আমি ব্ৰহ্মপুত্ৰৰ মাজত লৈ যাওঁ, আপোনাৰ পাৰ পাৰ্চন 2000 হয়। তেন্তে বন্ধুসকল, আপোনালোকে দেখাই পাইছে যে আমাৰ ফেৰীখন কিমান বেগত আগুৱাই গৈছে, আৰু ইমান বিশাল ব্ৰহ্মপুত্ৰ, ইমান ধুনীয়া ব্ৰহ্মপুত্ৰ,
কি কম আপনাদের মাথু আপনাদের অনুভব করক বন্ধু সকল। আমি কলিয়া ভুমরা দলংখন ঠিক পার করার পিছতেই আমি দেখিলে পালো শিশু, যাক ইংরাজিত রিভার ডলফিন বলে কয়। বন্ধু সকল ভাবকসুন যে আপনি ইমান বিশাল ব্রহ্মপুত্রত আপনি নিজ চকুরে শিশু দেখা পালে। সচাকৈ বন্ধু সকল এই যাত্রা মোর জীবনত সচাকে মনত থাকিব, কেনো ইমান বিশাল ব্রহ্মপুত্রত ইটো পাৰৰ পৰা সিটো পাৰলৈ কেতিয়াও নাৱেৰে বা ফেৰীৰে যাত্রা করা নাই। গেট পাসের কারণে ফরেস্ট ট্যাক্স দিব দাদা, ইয়া ইয়া দাদা কৈ আছে। তেন্তে বন্ধুসকল আপোনালোকে দেখাই পাইছে যে হিলঘাট পোৱাৰ আগতে এটা ষ্টপেজত আমি ৰৈ দিছোঁ, আৰু এই ষ্টপেজত ৰৈ দিয়াৰ এটা মুখ্য কাৰণ হৈছে পাৰ্মিশ্যন আৰু টেক্স দিয়া। পাৰ্মিশ্যন পালেহে আমি ইয়াৰ পৰা আগুৱাই যাব পাৰিম। তো গতিকে আমিও নামি দিছোঁ আৰু ইফাল ইফাল ঘূৰি অলপ চাই মেলি আমি ইয়াৰ পৰা আকৌ যাত্ৰা আৰম্ভ কৰিম। বন্ধুসকল এই ঠাইডোখৰ ব্ৰহ্মপুত্ৰৰ গাতে লাগি আছে আৰু কলিয়াভুমা ব্ৰিজৰ নিচেই কাষতে আছে। আপোনালোকে যদি ভাবে যে এই ঠাইডোখৰত আহিব লাগে বুলি তেনেহ'লে আপোনালোকে পৰিয়ালৰ সৈতে গাড়ীৰে আহিব পাৰে, কিয়নো এই ঠাইডোখৰতে পাৰ্ক এটা আছে, গছ গছনি আছে, এটা ধুনীয়া আপুনি সময় অতিবাহিত কৰিব পাৰে। তেন্তে বন্ধুসকল আপোনালোকে দেখাই পাই আছে যে পুনৰবাৰ আমি যাত্ৰা আৰম্ভ কৰিছোঁ শিলঘাটলৈ বুলি, আৰু আমাৰ ফেৰীখন আগুৱাই গৈছে ব্ৰহ্মপুত্ৰ নদীৰ মাজেৰে। বন্ধুসকল ব্ৰহ্মপুত্ৰ নদীখন ইমানেই বিশাল, ইমানেই বিশাল যে ইটো পাৰৰ পৰা সিটো পাৰলৈ একো দেখাই নাযায়, কেৱল পানী পানী আৰু পানী। আৰু ব্ৰহ্মপুত্ৰ নদীৰ কিনাৰে কিনাৰে যিবোৰ পাহাৰ সেইবোৰ দেখিলেতো মনটোৱে ভাল লাগি যায় বন্ধুসকল। বন্ধুসকল ব্ৰহ্মপুত্ৰ নদীত অলপ অলপ ক'লা ৰঙৰ পানী দেখিছেনে? এই ক'লা ৰঙৰ পানী হৈছে জীয়া ভৰালী নদীৰ পানী, মানে এই ঠাইডোখৰতে জীয়া ভৰালী নদী আহি পেলাই লগ হৈছে, আৰু এই ঠাইডোখৰতে প্ৰায়ে শিশু দেখা যায় বুলি অনুমান কৰা হয়। কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে? তেন্তে বন্ধুসকল আপোনালোকে দেখাই পাইছে যে আমি কিবা এটা খাই লৈছোঁ, আৰু খাই শেষ হোৱাৰ পিছতে আমি শিলঘাট আহি পালোহি। বন্ধুসকল শিলঘাটত মৰাপাট কল, কামাখ্যা দেৱালয়, সৰু পিকনিক স্পট এটা, আৰু লগতে লাগি আছে বিশাল ব্ৰহ্মপুত্ৰ। ভাবকচোন কিমান ধুনীয়া হ'ব পাৰে। বন্ধুসকল আপোনালোকক জনাই থওঁ যে কামাখ্যা দেৱালয় 1745 চনত আহোম ৰজা প্ৰমত্ত সিংহই স্থাপিত কৰিছিল। বন্ধুসকল এই শিলঘাটত বহুত পৰ্যটক আহে ঘূৰা ফুৰা কৰিবৰ কাৰণে, চাবলৈ কাৰণে, আৰু অগণন ভক্ত আহে এই কামাখ্যা দেৱালয়ত আশীৰ্বাদ ল'বলৈ। বন্ধুসকল আমি মৰাপাট কল চালোঁ, কামাখ্যা দেৱালয় চালোঁ, আৰু শিলঘাটৰ পৰা ব্ৰহ্মপুত্ৰ কেনেকুৱা দেখা যায় সেইটোও চালোঁ। বন্ধুসকল অলপ হাঁহি ধেমালি কৰি অলপ ফটো তুলি আমি পুনৰ যাত্ৰা আৰম্ভ কৰিছোঁ শিলঘাটৰ পৰা গণেশ ঘাটলৈ বুলি। বন্ধুসকল জলপথ নিয়ম অনুসৰি আপোনালোকে সঠিক সময়ত যাত্ৰা কৰিব লাগিব, আকৌ সঠিক সময়ত উভতি আহিব লাগিব। বন্ধুসকল ব্ৰহ্মপুত্ৰৰ মাজত আৰু ফেৰীত বহি বন্ধুসকলৰ সৈতে দুপৰীয়া আহাৰ গ্ৰহণ কৰিলে যিটো আমেজ পোৱা যায়, সেই আমেজ পাবলৈ হ'লে আপোনালোকে এই যাত্ৰা কৰিব লাগিব। বন্ধুসকল কি সুন্দৰ পৰিৱেশ, কি সুন্দৰ দৃশ্য! মই মোৰ জীৱনত এনেকুৱা দৃশ্য কেতিয়াও দেখা নাই। যদিহে আপোনালোকে এনেকুৱা দৃশ্য কেতিয়াবা দেখিছে কমেণ্ট কৰিব, পাহৰি নাযাব। বন্ধুসকল ব্ৰহ্মপুত্ৰৰ মাজত সূৰ্য অস্ত যোৱাৰ দৃশ্য মই মোৰ জীৱনত কেতিয়াও পাহৰি নাযাওঁ। বন্ধুসকল কথা পাতোঁতে পাতোঁতে কেতিয়া আহি কলিয়া ভুমা ব্ৰিজ পালোহি আমি ক'বই নোৱাৰিলোঁ। বন্ধুসকল আমি আমাৰ যাত্ৰা আমি সামৰিবলৈ হৈছে আৰু আমি গণেশ ঘাট পালোহিয়ে বুলি ধৰি লওক। তেন্তে বন্ধুসকল আপোনালোকক ক'বলৈ বিচাৰিম যে ইমান সময় ধৰি আমাৰ লগত যাত্ৰা কৰিলে, এই যাত্ৰা কেনেকুৱা পালে কমেণ্ট কৰিব পাহৰি নাযাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব। শেষত বন্ধুসকল আপোনালোকক কৈ থওঁ যে আমাৰ অসম আমাৰ মানুহ আৰু আমাৰ ব্ৰহ্মপুত্ৰ, আৰু আমাৰ ব্ৰহ্মপুত্ৰলৈ আমি গৌৰৱ কৰোঁ। তেন্তে বন্ধুসকল লগ পাই আছোঁ আন এটি ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই, জয় আই অসম।